Hello everyone, Namaskar, my Runumi, our YouTube channel, Patham Media, dilo apan kog swagatam janaisu. So friends, camera mukhor kotha koy bhai ekebare nai thotapi chesta korisu aro ei channeler joriyate agole notun notun video apan kog agbohai jabole chesta korim. I hope apalke sai beyan pabo aro bolosun aji video ti start koru video ti ekhalke sabode aji video ti boy interesting. So friends, ami eta adhya pai golu. এতিয়া সময় হৈছে আবেলি তিনটা বাজিবই হ'ল মেইন ৰাস্তা ওচৰতে পাৰ্কিংত গাড়ী আমি ৰখাই এতিয়া ইয়াতে বেটাৰী ৰিক্সা ল'ব লাগিব কাৰণ আজি গাড়ী ভিতৰলৈ নিবলৈ দিয়া নাই ৰাম বিবাহ উৎসৱ চলি থকাৰ কাৰণে চাৰিওফালে বন্ধ কৰি থৈছে আজি দেখিছেনে দোকানবিলাকো বন্ধ আৰু গাড়ী চাৰিবিলাকো বেলেগ ফালে ৰাস্তা কৰি দিছে আচলতে Battery রিক্সা যেহেতু আমি ইয়াতে ৰখালো আৰু ইফালে ভিতৰলৈ যাব লাগিব এতিয়া কিমান ভিৰ দেখিছেনে আসলে আজি বিবাহ উৎসৱৰ কাৰণে ইমান ভিৰ হৈছে আৰু গাড়ী চাৰিবিলাকো বন্ধ কৰাই দিছে ইফালে ৰাস্তা এই ৰাস্তাটোৰি আৰু মন্দিৰৰ ভিতৰলৈ সোমাই যাওঁতে ইফালে চাৰিওফালে হৰু হৰু দোকান বিলাই ইফালে খাৰু মণি পুতলাৰ দোকান আৰু ৰাস্তা কাষৰ যে দোকানবিলাক এই দোকানবিলাকত পূজাৰ সামগ্ৰীবোৰ বৰ ধুনীয়া ধুনীয়া সামগ্ৰীবোৰ পোৱা যায় আৰু আমি মেইন ৰাম মন্দিৰৰ ফালে নগৈ এতিয়া গৈ আছোঁ কনক ভৱনৰ ফালে আৰু ৰাস্তাবোৰ বৰ সৰু সৰু ঠেক গলি হয় আৰু এই যে ফলটো দেখিছে এইটো কন্দমূল ফল আচলতে মই প্ৰথমবাৰ দেখিছোঁ দেই এইটো মাটিৰ তলত হয় আলুৰ নিচিনা হয় আচলতে দেখিবলৈ কিন্তু একদম ঢোলটোৰ নিচিনাহে লাগিছে ৰং দিয়া আৰু ইমান পাতল পাতল চকলীয়া থৈছে দেখিছেনে 10 টকাত দুচকল 14 বছৰীয়া বনবাসৰ সময়ত ভগৱান ৰামচন্দ্ৰই এই ফল গ্ৰহণ কৰিছিলে নিৰন্তৰভাৱে আৰু আমি আহি পালোঁ এয়া কনক ভৱন আৰু কনক ভৱনত এয়া প্ৰস্তুতি চলি আছে ৰামচন্দ্ৰৰ বৰযাত্ৰাৰ কিছু সময় পিছতেই ইয়াৰ পৰা আৰম্ভ হ'ব ভগৱান ৰামচন্দ্ৰৰ বৰযাত্ৰা আৰু ওলকচোন ভিতৰলৈ সোমাই যাওঁ আমি কনক ভৱনৰ ইমান ধুনীয়াকৈ সজাইছে চাৰিওফালে ফুলেৰে বিয়া বিয়াই লাগি গৈছে আৰু এই কনক ভৱন হৈছে সীতাদেৱীৰ ৰাজমহল যেতিয়া সীতা বিয়া হৈ আহিছিলে ৰামচন্দ্ৰলৈ তেতিয়া বিয়াৰ পিছদিনাখন তেখেতৰ শাহু সীতাদেৱীৰ শাহুমা কৈকেয়ীয়ে মুখ দেখাই ৰচমত এই মহলটো সীতাদেৱীক উপহাৰ হিচাপে দিছিলে Close till I get up Time is barely on our side I don't wanna waste what's left The storms we chase are leading us আৰু এইফালে পণ্ডিতেও শোভাযাত্ৰা উলিওৱাৰ বাবে প্ৰস্তুতি আৰম্ভ কৰিছে আৰু এই মন্দিৰৰ পৰাই ভগৱান ৰাম আৰু সীতাৰ মূৰ্তি দোলাত বহুৱাই শোভাযাত্ৰা কৰোৱা হ'ব Over the edge, feel like I'm floating through the air. The pain I felt is paid for, all is said and done. আৰু এই দোলাখনতে ৰাম সীতাক বহুৱাই এতিয়া শোভাযাত্ৰা আৰম্ভ কৰিব আৰু এয়া দেখিছেনে ফ্ৰেণ্ডছ দোলা উলিয়ালেই আৰু এই দোলাত বহুৱাই গোটেই অযোধ্যা ৰাম সীতাৰ শোভাযাত্ৰা আৰম্ভ কৰিব ফ্ৰেণ্ডছ শোভাযাত্ৰা ওলাই গ'ল এতিয়া গোটেই অযোধ্যাতে ৰাম সীতাৰ শোভাযাত্ৰা ঘূৰাব আৰু আমি যাম এতিয়া হনুমান মন্দিৰলৈ
কারণ অযোধ্যা আহি যদি হনুমান মন্দির দর্শন নকরাকৈ যায় তেনেহলে দর্শন আধৰুৱা হয়। আর এয়া আমি লৈ লৈছো ফুলর মালা আর প্রসাদ। আর ফ্রেন্ডস, আপনাদের যদি আহে অযোধ্যা কেতিয়াবা হনুমানগড়ি মন্দির নিশ্চয় দর্শন করিব। হনুমান মন্দির আর বহুত ভিড় থাকা বাবে বেটা আর মই দূরপরাই দর্শন করলো। আর সো ফ্রেন্ডস, আই হোপ ভিডিওটো আপনাদের ভাল লাগিব। বাই বাই। তো ফ্রেন্ড, আজির এই ভিডিওটি চাই কেনে পালে জানাবলে নাপাহরিব। আর যদি ভাল লাগিলে চ্যানেলটি সাবস্ক্রাইব নিশ্চয় করিব। তেনেহলে আকো লগ পাম অন্য একটি নতুন ভিডিও। তেতিয়ালৈকে বাই বাই। বাই বাই।